Moscow Swagotom Janaiso, Apunisas at Dota Hongbat, Studio at Makitashri. Udalguri, Uttor, Gorwaj Haror, Soyabosti, Gao, Dini Honte, Hote, Goraki, Mohila, Hotia Korahose, Putare, Kati, Hotia Korise, Punia, Uranga, Mohila, Koraki, Paneri Tanat, Atmohon Korise, Tarbisote, Hotia Korea. America, Chicago, Probahi, Okomia, Kaika, Bodhi Purikroma, Bipako, Rajiv Montri, Pobitro Margarita, Sarikon Rastor, Sarkari Brahman Husilu, Deobare, Chicago, Sahara to Bosit Husil Montri Koraki, or Vivina Homosaka, Probahi, Okomia, Kora Prosna, Rutor Dile, Montri Koraki. Bharta, Protinito, Kori, Mexico, Rastropoti, Hopot, Grohon, Onustanot, Onkolobo, Pobitro Margarita, Abe Homone, Bharta Hote, Onyano, Dehor, Kutnoti, Homporko, Dikotia, Koribo, Bulia Habadi Montri Koraki. Tritiors, the Tutoborgor, Sakori, Namod, Hon, Hongro, Gualpara, Mohammedel, or Ingrazi, Bipakor, Murobi, Oitepok, Mosbul, Hog Totri, Hamasik Matamod, Violus at Hon, Hongro, Hodrissa, Bohu Prati, Pora, Lakla, Poka, Hongro, Kurisa, or Tepokoraki. Anyhow, Borokunote, Banor, Kobola, Porise, Kasar, Borkolar, Bibinon Sol, Banor, Dubil, Zaroi Tola, Gaukonor, Ponsastar, Odi, Porial, Hor, Sinsuri, Nodi, Robot, Bedholor, Folate, Moisahuar, Obitu, Tapon Kurisa, Stanio Kukta, Bukiluke. Hostel have a bond to Korea Hole, Hong Kong, Lipto Hua, Guahati Bisobitello, RCC 1 or RCC 2 Hostel, Abahi Hokola Hostel, Eran Nidikonadise, Bisobitella Cotriperkoi, Bisobitello, Anabakotoka Babosta, Duda Hostel or Abahi Nihara Hot Hong Kong at a port, Durkotanati Tatini Hotta, Koraki Lu, Rastro Hypotot, Roitoka Trako, Kundiai, Guahati Pura, Noga, Himuki, Hontata, Nexon Bahone, Durkotana Potito, Anakoraki, Obosta, Kupon Kotano. আজি অসম আৰক্ষী দিবস ধেমাজি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত অসম আৰক্ষী দিবস উদযাপন কৰা হৈছে পতাকা উত্তোলন কৰি আৰম্ভণি কৰা হ'ল আৰক্ষী দিবসৰ মূল কাৰ্যসূচী 13 বছৰে সম্পূৰ্ণ নহল জাতিংগা হৰাংগাজা সংযোগী 25 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য 2011 চনৰ পৰা অব্যাহত পথছোৱা নিৰ্মাণৰ কামকাজ ফলত প্ৰতিদিনে পথছোৱা দুৰ্ঘটনাৰ লগতে তীব্ৰ যানজটৰ সমস্যাৰ সন্মুখীন হৈ আহিছে Hivagor Puroni Diko, Dolongor Pora, Nodilo Jabdia, Gobhai, Gorusura, Atokorese Arokie, Gorusuri, Koritoka, Obosta, Tarpisota, Ahitoka, Obosta, Dukotona, Grosto Husil, Sutu, Bahankon, Bortoman, Hodortana, Lokapotoka, Sutu, Nijoke, Bosabule, Jabdisil Nodi. Baksar Halbari, Salanbihin, Obota, Dampart of Dokorahuse, Hindu Rakahina, Kendra Homitia, Jabdakorise, Salanbihin, Damparkon, Damparkonor, Kutri Zaror, Kurban, Alinamor, Ejon or Bully, Janio Praguse. Tribal belt and block bhanga kori jagiro town committee gathonor horjontro korar obhijog hototiwa chatra hontar ei horjontro bondhon korile andolonor hunkar dise chatra hongothontre durga pujar pisote rashtro khaipoth oporodhor hunkar dise probanchok artia karmi dulal borar mahanagori ghorot arokhir obhijan dulalor rukmini gaor ghorot keba ghonta dhori solil arokhir obhijan talasi obhijan na hunari panchayatar sabhapoti debojit hazorikar atmohononor gusorot obhijukto dulal bora ghotonar arokhie greftar korisil tini obhijukto Samaguri, Rongagora, Tapo, Durkotona, Kendrukriti, Brotejana, Durkotona, Hankuritokora, Damper, Saloko, Polan or Kubidha, Jubok or Rise, Jubokjan or Hote, Saloko, Hori, Gotale, Aroki, Damper Hote, who are hunger for Guto Habe, Ahoto Hosele, John Scutiaroki. Tamulpura, Berno Hostri, Akromona, Dekaloke, Korun, Ritu Hotise, Dompoti, Tamulpura, Ikra, Bilot, Hankurito Kuruneta, Kotona, Tamulor, Bari, Tamkuritoka, Bostate, Berno Hostri, Akromon Kurisele, Samistri Halo. Bangladesh Birude Dito Testor, Dito Pisatito Ovile, Habart or Kanpurat, Onusito, Andrastia Test, Cricket or Dutotom, Echo, Ran Hongro, Bart or Borokur Biti Potali, Bajote, Matra, Dot Homik, Overrot, Barte Hongro Korile Hora. BJP Hodos of Hortire, Dekor Vitorte, Hilkostanata Serhom, Rajo de Dialo, Teono, Lak Luke, Hodos of Huse, BJP, Rajor, Peterot, Hodos of Hortire, Ketrot, Hilko, Dibrugor, Protitu, Homo State, Solely Sajako Hodos of Hortire, Lot Kolwa Husil, Hiahompuno, Huse, Polemukimontri. Miton Chakrabotilo Dada, Sahe Falke Botakukonas, Obijogotagu, Abodanor, Babi Honan Agurwa Huse, Bikisto, Bollywood of Hinata Goraki, Gat, October of Tur, Honkyok, Solositro. Bota, Prodan Unusanot, E Bota Gorbahabo. Bolly Rokinata Mitun Chakraboti Loy, Dada Sahalke Bota Hukona Korabisote, Dictory of Hino Nanjanais, Unuragi Hokole, Indra Kotor, Homprosar, Montreal, Ashwini Boshabe, Exuke Jonale, E Bota Kota
কসতলি উচ্ছেদত উচ্চতম ন্যায়ালয়ৰ স্থগিতাদেশ উচ্চতম ন্যায়ালয়ে জাৰি কৰিলে স্থগিতাদেশ ৰাজ্য চৰকাৰলৈ জাননী জাৰি কৰিছে উচ্চতম ন্যায়ালয়ে তিনি সপ্তাহতে চৰকাৰে স্পষ্ট কৰিব লাগিব স্থিতি ফাৰুক আহমেদ নামৰ এজনে সুপ্ৰিম কোৰ্টৰ দ্বাৰস্থ হৈছিল আদালতক অৱমাননা কৰি উচ্ছেদ কৰাৰ আনিছিল অভিযোগ সোমবাৰে আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি খানাপাৰাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্যোগীসকলক চেক প্ৰদান কৰি শুভাৰম্ভণি কৰিলে আঁচনি Rajor Possi Satan Nibasito Jubok Juboti, which country at Money for Homasoni, Prokam Kisti Hisabe, Prodan Kurile, Pokotu Hazar Kuritoka, Nidimia Prohikon Episode, November of Prodan Kuribodi Kyotokisti. Which country at Money for Homasoni, Dito Kisti Hisabe, Prodan Kuribo, Possi Satar Kuritoka, Hitatikari, Kam Sai, Poroboti Homer, or Tatrikio to Kisti, Prodan Kuribo, Ekla Kuritoka. মুখ্যমন্ত্রী আত্মনির্ভর অসম আসনির অধীন নির্বাচিত 25000 যুবক যুবতী প্রদান করিব 2 লাখ কোটি টাকা ইয়াৰে 1 লাখ টাকা হ'ব ৰাজ সাহায্য বাকি 1 লাখ টাকা 3 বছৰ পিছত মাহেকত 5000 টাকা ইনষ্টলমেন্ট হিচাপে ঘূৰাই দিব লাগিব যুবক যুবতী সকলে কুমাৰী মুখ্যমন্ত্রীৰ আসনিৰ ধন লাভ কৰি উৎফুল্লিত উদ্যমী যুবক যুবতী সকল কামৰূপ মহানগৰ জিলাৰ 5টা বিধানসভা সমষ্টিৰ 1022 গৰাকী পাঞ্জাবাৰীস্থিত শিল্পগ্ৰামত প্ৰথম কিস্তিৰ 75000 টকা চেক প্ৰদান কৰা হয় YouTuber Himashree Hoikia, Gitanagarke Talapurise, podcaster Joriata Anhavisa, Biopo, Opitota Talapurise, Himashree Jumping Spider Studio Birute Opiju, APWS, a hardy select YouTuber Goraki Birute. Porbeta Debar Mukti, Jujaru, Porial or Opera, Honka, Loko, Rakasar, Mukti Juta, Porman on the Patokor, Nati, Lorita Pata, Honda Chukta, Mia, Rakasar, and Pose, Ziarot Kanaro, Lalmi, and Amabi Bedokal Kari, Poyotia, Petia, Bebokai, Eri, Polabu, Yahose, Mukti Jutari Porial. বৰপেটা চহৰৰ ভাতকুছি ৰিজৰ্ভতে চৰকাৰে প্ৰদান কৰা ভূমিত আছে বৰপেটা চহৰৰ খিলঞ্জিয়া বহু লোকৰ পুৰণি ইটা ভাটা মুক্তি যুঁজাৰু পৰমানন্দ পাঠকক ৰাজ্য চৰকাৰে প্ৰায় 40 বছৰ পূৰ্বে ইটা ভাটা স্থাপনৰ বাবে ভাতকুছি ৰিজৰ্ভত প্ৰদান কৰিছিল ভূমি ইতিমধ্যে ভূমি থকা বৃহৎ পুখুৰী বেদখল কৰিছে জিয়ৰত খান আৰু লালমিহাই নিহা ইটা ভাটা ব্যৱহৃত তিনিখনকৈ বাহনৰ ৰক্ষাৰ ক্ষতি কৰিছে পুত্ৰভগী পৰিয়ালটোৱে বৰপেটা সদৰ থানা দাখিল কৰিছে এজাহাৰ মালগাছৰ দহজনকভাৱে চাৰ্জশ্বীটৰ পৰা কটন হৈছে দুই হত্যাকাৰী অভিযুক্তৰ নাম মোটা অংকৰ ধনৰ বিনিময়ত আৰক্ষীৰ ৰূপ পৰিদৰ্শক ইলিয়াছ হুছেইনে হত্যাৰ গোচৰৰ চাৰ্জশ্বীটৰ পৰা দুই হত্যাকাৰীৰ নাম অন্তৰ্ধান কৰি দিয়াৰ অভিযোগ উঠিছে মালগাছৰ বোৱালিয়া 2023 বৰ্ষৰ 27 এপ্ৰিলত সংঘটিত হৈছিল হত্যাকাণ্ড এই হত্যাকাণ্ডৰ পাঁচজনকৈ দুৰ্বৃত্তৰ দলে আজিমা হাতু নামৰ এগৰাকী মহিলাৰ ঘৰত অনাধিকাৰ প্ৰৱেশ কৰি সংঘটিত কৰিছিল এই নিৰ্ঘংস ঘটনাটো এই ঘটনা কেন্দ্র কৰি ভুক্ত ভুগীৰ পৰিয়ালে পাঁচ হত্যাকাৰীৰ বিৰুদ্ধে মালগাছৰ থানাত ৰুজু কৰিছিল গুছৰ এজাহাৰত উল্লেখ কৰা প্ৰথম নম্বৰৰ আসামী আতাৰুল ইছলামে আছিল এজন টেট শিক্ষক আৰু পঞ্চম নম্বৰ আসামী মফিদুল ইছলাম হঠাৎ চাৰ্জশ্বীটৰ পৰা অন্তৰ্ধান হৈছে আসামী শিক্ষক আতাৰুল ইছলাম আৰু আসামী মফিদুল ইছলামৰ নাম এতিয়া ভুক্তভোগীৰ পৰিয়ালটোৱে ঘটনা কেন্দ্ৰ কৰি মালগাছৰ থানাত এজন আৰক্ষী উপপৰিদৰ্শকৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী তুলিছে বহিষ্ঠ আৰক্ষীৰ জিম্মাৰ পৰা পলান কৰিলে আসামীয়ে স্বাস্থ্য পৰীক্ষা কৰিবলৈ নিয়াৰ সময়তে শনিবাৰে নিকা হেল চিটি হস্পিটেলৰ সমীপৰ পৰা পলাল মাসুম আলম ওরফে ৰাহুল আলম নামৰ আসামীটো এগৰাকী কিশোৰীক মানসিক তথা শাৰীৰিকভাৱে অত্যাচাৰ কৰাৰ অভিযোগত আটক কৰিছিল আৰক্ষীয়ে বাক্সা পুনৰ প্ৰবঞ্চনাৰ বলি একাংশ যুৱক যুৱতী স্বাস্থ্য বিভাগত চাকৰিৰ নামত ধন দি এতিয়া প্ৰতাৰণাৰ বলি অৰ্ধ শতাধিক যুৱক যুৱতী খকৰাপাৰ মেডিকেল কলেজ হাস্পাতালত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰিছিল বিৰাজ বৰ্মন নামৰ এগৰাকী দালালে ধিঙৰ 10 নম্বৰ ৱাৰ্ডত ধিং আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান দেওবাৰে নিশা চলা অভিযানত কুকিয়া ড্ৰাগছ সৰবৰাহকাৰী আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 11টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ বামুনী মৈদামৰ বি জি আৰ্ডত মানুহৰ এটা কটা ভৰি উদ্ধাৰ হোৱাক লৈ ব্যাপক চাঞ্চল্য যাত্ৰীবাহী ৰেলৰ চকাৰ ওপৰৰ অংশত লাগি থকা অৱস্থাত মানুহৰ সোঁভৰি এখন উদ্ধাৰ হ'ল ৰেল আৰক্ষীয়ে সোঁভৰিখন উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এল চি এইচলৈ প্ৰেৰণ কৰে নিউবঙাইগাঁৱত ৰেল আৰক্ষীৰ জালত পৰিছে দুই জাল নদ ব্যৱসায়ী কামাখ্যা পুৰী এক্সপ্ৰেছত ৰেল আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে জাল নদ ব্যৱসায়ী দুজনক ধৃত জাল নদ ব্যৱসায়ীজনৰ পৰা 1.5 লাখ টকাৰ 5 কোটকীয়া জাল নদ জব্দ কৰা হৈছে গুৱাহাটী মহানগৰীৰ ফটাকিলৰ জয়হীন ক্লাবৰ কালী মন্দিৰত চোৰৰ লুটপাট উপাসনা থলীৰ দান পাত্ৰ ভাঙি চোৰে চলালে চাফাই অভিযান কালী মন্দিৰটোৰ চি চি টিভিত বন্দী চুৰি কাৰ্যৰ গোটেই দৃশ্য মন্দিৰৰ বাকচত থকা বহু মূল্যৱান সামগ্ৰী লৈ গৈছে চোৰে
নগাঁৱৰ নতমগাঁৱত গৰুচুৰৰ উপদ্ৰৱ চলিছে সোমবাৰে কাহিনী পোৱাতে এঘৰত গৰুচুৰ সোমাল চুৰিৰ প্ৰচেষ্টা কৰিলে গোহালিৰ পৰা এজনী গাই গৰুৱে গাড়ীত উঠাওঁতে গৃহস্থই স্থিৰ বাসৰ কৰিলে আৰু তাৰ পিছতে সেই বাহনখন এৰি পলান কৰিলে হাতটাকৈ চুৰে ৰূপহীয়াটৰ হাতীপুখুৰীত গৰুচুৰিত ব্যৱহৃত বিলাসী বাহন জব্দ কৰা হৈছে গৰাজান আৰক্ষী খেতি জব্দ কৰিছে বাহনখন গৰুচুৰ কৰাৰ উদ্দেশ্যৰে এখন বিলাসী বাহন লৈ আনিছিলে চোৰৰ দলটোৱে আৰক্ষীয়ে লাভ কৰা গোপন খবৰৰ ভিত্তিত খেতি ৰাইজৰ সহযোগত বাহনখন জব্দ কৰিলে যদিও পলায়ন কৰিলে চোৰৰ দলটোৱে পূজাত ব্যাপক আৰু বৃদ্ধি পাইছে চোৰৰ টিঘিল ঘিলনি নতুন বজাৰ অঞ্চলৰ দুখন দোকানত চোৰে চলালে লুটপা ডেনিছ ৱাইন শ্বপ আৰু বিশ্বাস অটো মোবাইলৰ দোকানৰ চাটাৰ ভাঙি লক্ষাধিক টকাৰ সা সামগ্ৰী চুৰি কৰিছে চোৰে সাত বছৰৰ সন্ধান নাই তামোলপুৰৰ তিনি নম্বৰ ডোঙাৰ গাঁৱৰ নৰেন কুৰ্মী নামৰ এজন লোকৰ বিহাৰৰ পামুৱা গোৱালা নামৰ এজন লোকে কামৰ প্ৰলোভন দি লৈ গৈছিল নৰেন কুৰ্মীক বিগত সাত বছৰে নৰেনৰ অপেক্ষাৰত হৈ আছে পত্নী কন্যা বিহাৰ আৰু দিল্লীৰ ৰেজিষ্ট্ৰেশ্যনৰ দুখনকৈ বিলাসী বাহনত অৰুণাচলী সুৰা জব্দ কৰাক লৈ চাঞ্চল্য ঢেকিয়াজুলিৰ দুটা পৃথক স্থানত ৰঙাপাৰা আবকাৰী বিভাগে চলোৱা অভিযানৰ সময়তে গাড়ী এৰি পলায়ন কৰিলে সুৰা সৰবৰাহকাৰীয়ে ত্ৰিপুৰা কল্যাণপুৰ থানাৰ অন্তৰ্গত গোলাপ ঠাকুৰপাৰা অঞ্চলৰ জংঘলত আৰক্ষীয়ে চলালে অভিযান প্ৰায় তিনি একৰ ভূমিত চলা অভিযানৰ প্ৰায় 2400 জোপা গাঞ্জা গছ ধ্বংস কৰা হৈছে ধ্বংস কৰা এই গাঞ্জাখিনি বৰ্তমানৰ বজাৰ মূল্য 15-20 লাখ টকাৰ ভিতৰত বুলি অনুমান কৰা হৈছে 5 ছেপ্টেম্বৰৰ পৰা আজি পৰ্যন্ত সন্ধান নাই মালিগাঁও কালাপানীৰ নিশান কথেত নামৰ ছাত্ৰজনৰ ডেৰাডুনৰ ৰুৰ্কী ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজিৰ ছাত্ৰ আছিল নিশান ঘটনা সন্দৰ্ভত ডেৰাডুন থানাৰ পিতৃয়ে এজাহাৰ দাখিল কৰাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ নিৰুদ্দেশ হোৱাৰ দিনাই নিশান কাথেদৰ একাউণ্টৰ পৰা 50,000 টকা ট্ৰান্সফাৰ হৈছিলে গুজৰাটৰ এটা ব্যক্তিগত সংস্থালৈ নিশানৰ বিৰুদ্ধে নিৰুদ্দেশ হোৱা সন্দৰ্ভত সদু অসম গোৰাখা সন্মিলনে দাখিল কৰিছে এজাহাৰ নলবাৰী পশ্চিম বনভাগ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চুৰিকাণ্ড দেওবাৰে নিশা খুটিকুচিস্থিত বিশ্ববিদ্যালয়খনৰ পৰা চুৰি হৈছে ছটাকৈ বেটাৰী আৰু মনিটৰ আনহাতে বিদ্যালয়খনৰ অধ্যক্ষৰ কোঠাৰো লণ্ডভণ্ড কৰিছে বিভিন্ন আচবাব চুৰে চানমাৰী আৰক্ষীৰ জালত পৰিছে ভুৱা সাধু বাবা তিনিজনকৈ বাবাই মহানগৰীত পূজা পাতল কৰাৰ চলেৰে ধন লুট কৰিছিলে সোণ লুট কৰিছিলে দেওবাৰে সন্ধিয়া কুশল নগৰত ৰাইজে কৰাত কৰিলে এই ভণ্ড বাবা অন্যান্য জিলাৰ গোলাপাৰা হাইস্কুলৰ পৰা ছমহীয়া পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছে পৰীক্ষাৰ এদিন পূৰ্বে বিদ্যালয়খনৰ কৰ্তৃপক্ষই লাভ কৰিছিল বিজ্ঞানৰ প্ৰশ্নকাকত যাৰ ফলত শিক্ষা বিভাগে প্ৰশ্নকাকত ফাদিল হোৱা সন্দৰ্ভত 7 অক্টোবৰত অনুষ্ঠিত কৰিব এতিয়া বিজ্ঞানৰ পৰীক্ষা কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ পুত্ৰ প্ৰিয়াংক খাৰ্গেক তীব্ৰ সমালোচনা মন্ত্ৰী বিজু হাজৰিকাৰ অসমৰ ছেমি কণ্ডাক্টৰ সন্দৰ্ভত প্ৰিয়াংক খাৰ্গেই কৰা মন্তব্য অসম বিৰোধী আখ্যা দিছে মন্ত্ৰীগৰাকীয়ে ছেমি কণ্ডাক্টৰ সন্দৰ্ভত প্ৰিয়াংক খাৰ্গেই কৰা মন্তব্যক লৈ সাংসদ গৌৰৱ গগৈয়ে তথ্য প্ৰমাণ বিচৰাক লৈ ক্ষোভ প্ৰকাশ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই কৰ্ণাটকৰ মন্ত্ৰী হৈ প্ৰিয়াংক খাৰ্গেই নিজৰ এক চেণ্ডেলৰ পৰা কৰা মন্তব্যৰ তথ্য প্ৰমাণ বিচৰা কথাত ক্ষোভ উচাৰিছে মন্ত্ৰীগৰাকীয়ে গহপুৰত বিশ্বনাথ জিলা চুতীয়া ছাত্ৰ সন্থাৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ চুতীয়া জাতি জনজাতিকৰণ স্বায়ত্ত পৰিষদ প্ৰদান কৰা আৰু চুতীয়াৰ ৰাজ শাসন প্ৰাচীন কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ দাবীতে চৰকাৰৰ বিৰুদ্ধে সংগঠনটোৱে প্ৰতিবাদ সাব্যস্ত কৰে চামগুৰিৰ মাজবজীয়া বিজেপিৰ কলিয়াবৰ জিলা যুৱ মৰ্চাৰ সদস্যৰ উত্তাল প্ৰতিবাদ ছেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপনৰ বিৰোধিতাৰে মন্ত্ৰী প্ৰিয়াংক খাৰ্গেই কৰা মন্তব্যক লৈ যুৱ মৰ্চাৰ সদস্যসকলে কংগ্ৰেছৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ চুতীয়া জনগোষ্ঠীক জনজাতিকৰণ আৰু ছাত্ৰ শাসন প্ৰদানৰ দাবী ধেমাজি জিলা চুতীয়া ছাত্ৰ সন্থাৰো প্ৰতিবাদ সদৌ ধেমাজি জিলা চুতীয়া ছাত্ৰ সন্থাই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি শীঘ্ৰে জনগোষ্ঠীটোক জনজাতিকৰণ কৰাৰ দাবী তুলিলে হাতত কাৰ ফাই লৈ চুতীয়া ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী সোমবাৰে চুতীয়া জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান আৰু স্বায়ত্তশাসিত প্ৰদান কৰাৰ দাবীতে সংগঠনটোৱে জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত কৰিলে প্ৰতিবাদ সোমবাৰে কামৰূপ জিলাতো পালন কৰা হয় সৰ্বভাৰতীয় দাবী দিৱস কামৰূপ জিলা চিটুৰ উদ্যোগত আৰু জিলা অংগনবাড়ী কৰ্মী সহায়িকা সংগঠনৰ সহযোগত কামৰূপ আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত দাবী দিৱস পালন কৰা হয় অসম মেঘালয় সীমান্তত ড্ৰাগছৰ বিৰুদ্ধে জোৰ সমদল উলিওৱা হ'ল দাৰুল উলুম কাছাৰীপাৰা মাদ্ৰাছাৰ উদ্যোগত আৰু পশ্চিম গাৰো পাহাৰ আৰক্ষীৰ সহযোগত উলিওৱা হয় জোৰ সমদল ৰাইজৰ মাজত সজাগতা অনাৰ লক্ষ্যৰে প্ৰায় 12 কিলোমিটাৰ পথেৰে উলিওৱা হয় এই সমদল বি টি আৰৰ তামোলপুৰ জিলাৰ নাগৰিজুলী পৰিষদীয় সমষ্টিত ইউ পি পি এল দলত 900ৰো অধিক লোকে যোগদান কৰিলে এই যোগদান সমাৰোহত বি টি আৰ প্ৰধান প্ৰমোদ বড়ো মন্ত্ৰী ইউজি ব্ৰহ্মই কৰিলে অংশগ্ৰহণ মিত্ৰ দল বিজেপিৰ দখলত থকা সমষ্টিটোক লৈ নতুন চিন্তা চৰ্চা ইউ পি পি এল দলৰ
মেঘালয়ত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে ৰাস্তাঘাট নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত মেঘালয়ত ভয়ংকৰ পানীৰ ঢলে সহায় নিছে বহু ঠাইত ৰাস্তাঘাট 10 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এছৱাই ইতিমধ্যে ছিগি নিছে পানীৰ ঢলে বৰাকৰ হৈতে সংযোগ বিচ্ছিন্ন হৈ পৰিছে মেঘালয়ৰ বহু ঠাই পানীৰ ঢলে উটুৱাই নিছে ঘৰবাৰী ঠায়ে ঠায়ে পানীৰ ঢলত আৱদ্ধ হৈ পৰে যান বাহন মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰৰ খুলিয়াঙত ভূমিস্খলনৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পৰ্যটকৰ বাবে মুকলি হল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ইতিমধ্যে পৰ্যটকক আদৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বাগৰি বনাঞ্চলত আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় উদ্যানখনৰ দুৱাৰ মুকলি পৰ্যটকৰ বাবে মুকলি হল ওৰাং ৰাষ্ট্ৰীয় উদ্যান এইবাৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰিসৰ বৃদ্ধি হোৱাৰ লগে লগে পৰ্যটক বৃদ্ধি হ'ব বুলি আশা কৰিছে বন বিভাগে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত আছে 125টাকৈ গঁড় 28টা বাঘ আছে লগতে আছে বিভিন্ন প্ৰজাতিৰ জীৱ জন্তু ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰ বুঢ়া সত্ৰীয়া হিচাপে ডক্টৰ বাবুল চন্দ্ৰ দাসক নিৰ্বাচিত কৰা হৈছে বৰপেটা মাধৱ চৌধুৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক তথা বৰপেটা প্ৰেছ ক্লাবৰ প্ৰাক্তন সভাপতি ডক্টৰ বাবুল চন্দ্ৰ দাস দক্ষিণ কামৰূপৰ চমৰীয়া সমষ্টিৰ বালাগাঁও চৰাঞ্চলৰ দেৱানী মাতবৰৰ অৰাজকতা চলিছে অহেদ আলী দেৱানী নামৰ লোকজনৰ দখলত আছে এখন চৰকাৰী বজাৰ অকল বজাৰেই নহয় ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে আবণ্টন দিয়া বজাৰ গৃহও অহেদ আলী দেৱানীৰ দখলতেই কলিয়াবৰৰ জখলাবন্ধা এৰি সমাহাৰ কেন্দ্ৰত মৰিখালী সদৃশ এটা পৰিৱেশ বিভাগীয় অমনোযোগিতা জহি খহি গৈছে কেন্দ্ৰটোৰ চৌহদৰ বেৰবোৰ সম্প্ৰতি গৰু ছাগলীৰ চৰণীয়া পথাৰ পৰিণত হৈছে এই এৰি সমাহাৰ কেন্দ্ৰৰ বৃহৎ ভূমি কলিয়াভোমোৰাৰ দ্বিতীয়খন দলং নিৰ্মাণৰ নামত যান বাহনৰ পৰা কৰ সংগ্ৰহৰ বাবে টোলগেট নিৰ্মাণ কৰা হৈছে কলিয়াবৰৰ চুলুঙত নিৰ্মাণ কৰা হৈছে টোলগেটখন অৱশ্যে টোলগেট মুকলি কেতিয়া হ'ব সেয়া এতিয়ালৈকে নিশ্চিত কৰা নাই কৰ্তৃপক্ষই পবিতৰাৰ গঁড়ৰ আক্ৰমণত এজন যুৱকৰ মৃত্যুক লৈ অব্যাহত প্ৰতিক্ৰিয়া হঠাৎ ৰাজপথৰ কাষত বিচৰণ কৰা গঁড়টোৱে বাইকেৰে আহি থকা ছাপ্তাম হুছেইন নামৰ লোকজনক খেদি খেদি আক্ৰমণ কৰে দেওবাৰে সংঘটিত হৈছিলে এই কৰুণ ঘটনাটো পাঠশালা উৰণ সেতুৰ তলত এগৰাকী অচিনাক্ত বৃদ্ধ লোকৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল এপৰ্যন্ত লোকগৰাকীক পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই মৃত ব্যক্তিগৰাকীৰ গাত এখন বগা কাপোৰ দি সামাজিক দায়বদ্ধতা পালন কৰিলে যুৱ ছাত্ৰ পৰিষদৰ কৰ্মী বোকাহাটত ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু বেটাৰী ৰিক্সাৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হৈছে চাৰিজন লোক দেওবাৰে নিশা বোকাহাটৰ বি ডি এম ৰোডত সংঘটিত হৈছে এই দুৰ্ঘটনা ঢেকিয়াজুলিৰ গেজেং গাঁৱৰ গাগৰিত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী অল্ট্ৰ বাহন আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষ দেওবাৰে নিশা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা স্কুটি আৰোহী প্ৰাণজিৎ বৰ্মনৰ থিতাতে মৃত্যু ঘটে ডিব্ৰুগড়ৰ টিংখাং সমষ্টিৰ পানীবুঢ়া গাঁৱত ভয়ংকৰ দুৰ্ঘটনা শিৱসাগৰৰ পৰা দুলিয়াজানৰ অভিমুখী এখন তীব্ৰবেগী বাহনৰ খুন্দা চাইকেলেৰে গৈ থকা এগৰাকী কিশোৰী দুৰ্ঘটনাত গুৰুতৰভাৱে দুবছৰীয়া শিশু মৃদুস্মিতা তাঁতীৰ আঘাতপ্ৰাপ্ত হৈ মৃত্যু ঘটিছে ৰাষ্ট্ৰীয় পথ সম্প্ৰসাৰণৰ নামত পথ নিৰ্মাণকাৰী সংস্থাৰ বিসংগতিপূৰ্ণ কাম কাজে ৰাইজক বাৰুকৈ জলাকোলা খুৱাইছে গোৱালপাৰা জিলাৰ কৃষ্ণায়নৰ ওপৰত দলং নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ পৰাই খহনীয়াৰ কবলত পৰিছে জ্যোতিনগৰ অঞ্চলটো হাজোৰ মহাদেৱটোলাত মহিলা সমাজৰ হাল্লাবোল মদ ভাং ড্ৰাগছৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে অঞ্চলটোৰ মহিলাসকলে প্ৰশাসনৰ উপাধিলা স্থিতিৰ বাবে দিনে দিনে মদ ভাঙৰ দৰে অবৈধ সামগ্ৰীৰ বেহা বৃদ্ধি পোৱাৰ অভিযোগ আনিছে মহিলা সমাজে মহাবাহু ব্ৰহ্মপুত্ৰলৈ অশনি সংকেত নামিছে আহিন মাহতে শুকাইছে মহাবাহু ব্ৰহ্মপুত্ৰৰ মাজ অংশত উফন্দি উঠিছে বালিৰ দম যাক লৈ এতিয়া চিন্তিত হৈ পৰিছে সচেতন মহল তেজপুৰত অনুষ্ঠিত হল স্বচ্ছতাৰ ওপৰত দৌৰ ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰণালয়ৰ উদ্যোগত তেজপুৰত অনুষ্ঠিত হয় 5K ফান ৰাণ শীৰ্ষক এক মাৰাথন এই অনুষ্ঠানত উপস্থিত থাকে ভাৰতীয় ফুটবল দলৰ প্ৰাক্তন অধিনায়ক পদ্মশ্ৰী বাজম ভুটীয়া অভিনেতা ৰবি শৰ্মা আৰু জনপ্ৰিয় কণ্ঠশিল্পী দীপিনা ডেকা ধুবুৰী ভাৰত বাংলা সীমান্ত অঞ্চলত গংগাধৰ নৈৰ খহনীয়া ভয়ংকৰ ৰূপ গংগাধৰ নৈৰ প্ৰবল গৰা খহনীয়াই এফালৰ পৰা সহায় নিছে মাটি ভেটি সকলো সীমান্ত অঞ্চলৰ বিন্নাচৰা পঞ্চায়ত পালাডোবা দ্বিতীয় আৰু তৃতীয় খণ্ডৰ গাঁৱৰ প্ৰতিও গংগাধৰ নৈখনৰ গৰা খহনীয়াই মাতিছে তীব্ৰ ভাবুকি দেশী বিদেশী পৰ্যটকৰ বাবে মুকলি হৈছে মানস ৰাষ্ট্ৰীয় উদ্যান কিন্তু বৰপেটা ৰোড মানস ৰাষ্ট্ৰীয় উদ্যান সংযোগী ঘাইপথটোৰ জৰাজীৰ্ণ অৱস্থাই পৰ্যটকৰ বাবে এক আহুকলীয়া পৰিস্থিতিৰ সৃষ্টি কৰাৰ আশংকা দেখিছে অঞ্চলবাসীৰ ৰাইজ প্ৰকৃতিপ্ৰেমী বশিষ্ঠ আৰক্ষীৰ সফলতা মহানগৰীৰ 10 মাইলৰ পৰা এটা মোবাইল চোৰক গ্ৰেপ্তাৰ কৰিছে ধৃত মোবাইল চোৰটো কৃষ্ণ তান্তিৰ পৰা 3টা চুৰি মোবাইল জব্দ কৰিছে আৰক্ষীয়ে
বাক্সার এটা অঞ্চলের কৃষকর নিদ্রা হরিছে ঘনচিরিকা চরায়ে জাকজাক ঘনচিরিকা চরায়ে নিদ্রা হরণ করেছে খেতিয়কর যার বাবে ধাননির মাজত হাজিলা টঙ্গিঘর থাকি পহরা দিবলগিয়া হয়েছে অঞ্চলটির কৃষকসকলে কারণ নানা রাষ্ট্রীয় উদ্যানের পর অহা জাকজাক ঘনচিরিকা চরায়ে ব্যাপক ক্ষয়ক্ষতি করেছে খেতিডরার সময়খিনিতে বিরতি এটা গহপুরের হেলেমত বনরিয়া হাতির উপদ্রব চলিছে হেলেমর আড়ি ভঙ্গা কুরুয়া বস্তি কুরুয়া পথার আদি অঞ্চলত বনরিয়া হাতির জাকে চলাইছে উপদ্রব নিশা হলে বনরিয়া হাতির জাকে নিদ্রা হরণ করেছে অঞ্চলের খেতিয়ক রাইজর চতিয়ার ইটাখোলাত রাষ্ট্রীয় পোষণ মাহ আর স্বচ্ছতাই সেবা শীর্ষক বিশেষ সজাগতা অভিযান চলিছে চতিয়ার ইটাখোলা কেন্দ্রের শ্রীমন্ত শঙ্করদেব ভবনত দেওবারে তেজপুর ক্ষেত্র কার্যালয়ের উদ্যোগত রাষ্ট্রীয় পোষণ মাহ আর স্বচ্ছতাই সেবা উপলক্ষে সজাগতা অভিযান আয়োজন করা হয় বডফা শিশু উদ্যান প্রাঙ্গণত এপসুর স্থায়ী পতাকা উন্মোচন কোকরাঝার চহরের জে ডি রোড স্থিত বডফা শিশু উদ্যান প্রাঙ্গণত স্থায়ী পতাকা উন্মোচন করলে এপসুর কেন্দ্র সভাপতি দীপেন বড়ুয়ে নুমলীগড় সুধানগরের উদ্যোগত স্বচ্ছতা পক্ষে উপলক্ষে বৃহৎ সজাগতা মেলা স্বচ্ছতা মেলার আয়োজন করেছে সতেরো সেপ্টেম্বরের দুই অক্টোবরলৈকে সুধানগরের সমীপবর্তী বিভিন্ন এলাকাত অনুষ্ঠিত এই অভিযান চীনা নহরুরে ভরি পৰিছে শিবসাগৰৰ বজাৰ ভাৰতত উৎপাদিত হোৱা প্ৰতি কিলো নহৰু মূল্য বৰ্তমান শিবসাগৰত 360-370 টকা যদিও সন্দেহজনক চীনা নহৰুৰ প্ৰতি কিলোৰ দাম 270-280 টকা যাৰ ফলত স্বাভাৱিকতে দেশীয় নহৰুৰ বজাৰ দখল কৰিছে এতিয়া চীনা নহৰুৱে বৈৰাজ্যত উজলিছে শিবসাগৰৰ দুগৰাকী কিশোৰ শিবসাগৰৰ ধায়ালী কিশোৰ ফাৰহিম আশ্ৰফ আৰু সুদৰ্শন কোঁৱৰে প্ৰস্তুত কৰিছে এক লাইন অনুসৰি ৰূপত শেহতীয়াকৈ দিল্লীত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ৱৰ্ল্ড ৰবটিক চেম্পিয়নশ্বিপত নিজৰ ৰবট প্ৰদৰ্শন কৰি সোণৰ পদক বুটলিবলৈ সক্ষম হৈছে দিল্লী আগন্তুক দুৰ্গা পূজা উদযাপনৰ প্ৰাক্ষণত ধৰ্মনগৰৰ এগৰাকী শিক্ষকৰ মহানুভৱতা আম্বাছ অঞ্চলৰ শিক্ষক তথা সমাজকৰ্মী স্বপন নামাই দৰিদ্ৰ আৰু অভাৱগ্ৰস্ত লোকসকলৰ মাজত নতুন কাপোৰ বিতৰণ কৰিলে দেওবাৰে ওলাই ঘণ্টা ছাড়া অঞ্চলটোত আৰ্থিকভাৱে দুৰ্বল লোকসকলৰ মাজত বিতৰণ কৰিলে নতুন কাপোৰ মহানগরীত অব্যাহত আছে চিলনি চুরার তাণ্ডব মহানগরীর পর সেপ্টেম্বর মাহ চুরি হয়েছে প্রায় 5 শতাধিক মোবাইল বশিষ্ঠ আরক্ষীয় চুর করাত্ত করে জব্দ করা শতাধিক মোবাইলের ভিতর 29টা মোবাইল গতাই দিছে সত্তাধিকারী শিবসাগর চহরের প্রবেশ পথের কাষতে থাকা পৌরসভার ডাম্পিং গ্রাউন্ডে অস্বস্তি পেলাইছে রাইজক ফুটুকার ফেনত পরিণত হয়েছে লাখ লাখ টকার জাবর পেলাবলৈ নির্মাণ করা প্রকল্প রাষ্ট্রীয় ঘাইপথের কাষতে পেলোৱা জাবরের দমে সৃষ্টি করেছে প্রতিগন্ধময় পরিবেশ গুৱাহাটীৰ উলুবাৰী তীব্ৰবেগী বাহনে যুৱতীক খুন্দিওৱা কেন্দ্ৰ কৰি সৃষ্টি হ'ল তীব্ৰ উত্তপ্ত পৰিস্থিতি ঘটনাৰ পিছতে যুৱতীগৰাকীৰ একাংশ বন্ধুৱে বাহনখন ডাউন টাউনত আক্ৰমণ কৰিলে কথমপি ৰক্ষা পৰিছে যুৱকৰ দলটোৰ আক্ৰমণত লণ্ডভণ্ড ছুইফ্ট ডিজায়াৰ বাহনখনৰ চালকজন আজি পৰ্যটকৰ বাবে মুকলি হ'ল বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকক আদৰিবলৈ সাজু এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আনুষ্ঠানিকভাৱে দুৱাৰ মুকলি অনুষ্ঠানত উপস্থিত চন্দ্ৰমোহন পাটোৱাৰী পূজাৰ এটা সপ্তাহৰ পূৰ্বে চাহ শ্ৰমিকে লাভ কৰিব বোনাছ জাৰি কৰা এই নিৰ্দেশনা কিছুসংখ্যক মালিকগোষ্ঠীয়ে মানি লৈ প্ৰদান কৰিছে বোনাছ তেজপুৰৰ কৰম উৎসৱত অংশ লৈ চাহ শ্ৰমিকৰ বোনাছ সন্দৰ্ভত মন্তব্য কৰিছে মন্ত্ৰী সঞ্জয় কিষাণে সন্দেহজনক চীনা নহৰুৰে ভৰি পৰিছে শিৱসাগৰৰ বজাৰ সন্দেহজনক চীনা নহৰুৰ প্ৰতি কিলোৰ দাম 270-280 টকা স্বাভাৱিকতে দেশীয় নহৰুৰ বজাৰ দখল কৰিছে এতিয়া চীনা নহৰুৱে শারদীয় দুর্গোৎসবক লৈ রাজ্যজুড়ে এতিয়া ব্যাপক আয়োজন রাজ্যের প্রতিটো প্রান্তর মৃৎশিল্পীৰ লগতে পূজা কমিটিসমূহৰো তৎপরতা ব্যস্ততা বাঢ়িছে ছয়গাঁৱৰ ঐতিহাসিক চণ্ডিকা দেৱালয়তো শ বছৰীয়া পৰম্পৰা অনুসৰি চলিছে দুর্গোৎসৱৰ প্ৰস্তুতি দুৰ্গতি নেকি দেৱী দুৰ্গাৰ পূজা অৰ্চনা সমাগত প্ৰকৃতিয়েও দিছে শৰদীয় বতৰা এইবাৰ কলকাতাৰ হাওৰাৰ মহিলা দাহাক আৰু শিলচৰৰ অত্যাধুনিক আলোকসজ্জাৰে মুখৰিত হ'ব গহপুৰৰ স্থায়ী দুৰ্গা মন্দিৰৰ পৰিৱেশ কলিয়াবৰতো দেৱীৰ মৃন্ময় প্ৰতিমাল জীৱন্ত ৰূপ দিয়াত ব্যস্ত মৃৃশিল্পীসকল মৃন্ময় মূৰ্তিত অন্তিম পৰশ দিয়া দিনে ৰাতিয়ে কষ্ট কৰিছে মৃৃশিল্পীসকলে আমবাগানৰ শতবৰ্ষ গৰকা বাবা লোকনাথ শিল্পালয়তো দেখা গৈছে ব্যস্ততা দিনৰাতি একাকাৰ কৰি দেৱী প্ৰতিমাত শেষ পৰশ দিয়াত ব্যস্ত এতিয়া দুধনৈৰ শিল্পী ভাণ্ডাৰৰ শিল্পীসকল দেৱীৰ প্ৰতিমাত ৰং তুলিকাৰে শেষ পৰশ দিছে মৃৃশিল্পীসকলে পূজা পৰিচালনা সমিতিসমূহৰ মাজতো চলিছে যেন মণ্ডপ নিৰ্মাণৰ অসুবিধ প্ৰতিযোগিতা বাইহাটা চাৰিআলি অঞ্চলৰ শতবৰ্ষ গৰকা পুথিমাৰী বাৰোৱাৰী পূজাৰ বাবে প্ৰস্তুতি তুংগত 16 লক্ষাধিক টকাৰ বাজেটেৰে এইবাৰ 106 সংখ্যক দুৰ্গা পূজাখনত লক্ষাধিক ভক্তৰ সমাৱেশ হ'ব বুলি আশাবাদী পূজা কমিটি ৰঙীয়া দুৰ্গা পূজাৰ মূৰ্তি নিৰ্মাণৰ বাবে প্ৰয়োজনীয় খেৰ বাঁহ কাঠ মাটি যোগান ধৰিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলে ৰঙীয়াত আটাইতকৈ পুৰণি মৃৎশিল্পৰ প্ৰতিষ্ঠান হৈছে অজন্তা শিপালয় দেখা গৈছে তাত এই ব্যস্ততা এটা পথৰ বাবে দুৰ্গোৎসৱৰ আনন্দ ম্লান পৰিব
হলংগুৰি সাহ বাগিচাৰ শ্রমিক ৰাজৰ মাজত হলংগুৰি সাহ বাগিচাৰ মূল পথটো নিৰ্মাণৰ কাম আৰম্ভ কৰি সম্পূৰ্ণ নকৰা দুখ হৈছে এতিয়া ৰাইজ ৰিয়াৰ হৈতে সময় হল বিদায় লোৱাৰ নমস্কাৰ